কালযৌৱন বধ। প্ৰথম কীৰ্তন। ঘোষা। ৰঘুপতি কি শোক গতি, তোমাৰ চৰণে নাৰায়ণ। দাস বুলি দামোদৰ দিয়োক হৰণ। ৰঘুপতি কি শোক গতি, তোমাৰ চৰণে নাৰায়ণ। দাস বুলি দামোদৰ দিয়োক হৰণ। সেই সময়ত যৌৱনৰ মহাৰাজা, লগে লৈয়া সাজি ম্লেচ্ছ ৩ কোটি প্ৰজা। আৰু নামে কাল যৌৱনৰ নত অনিৰ্বাৰ, নাৰদে পঠাইলে মাধৱক দিলে ধাৰ। ৩ কোটি ম্লেচ্ছে বেৰিলে মথুৰাক, দেখি হচকিত হৈল যত যদুজাক। দেখিবলো সমে আলোচন্ত দামোদৰ, মিলিল প্ৰমাদ দাদা যাদৱ বংশৰ। বেৰিলে আমাক দেখা যৌৱন দুৰ্বাৰ, কিবা আজি কালি জৰা সন্ধে দেই ধাৰ। আৰু যৌৱনক যুঁজন্তে মাগধ যেবে আখে, নেই সুখে বাখে যোন বংশ কবিনাশে। হেন জানি সাজিও দুৰ্গম দ্বাৰকাক, মনুষ্যে নপাৰে যেন তাক লংঘিবাক। এহি বুলি সাগৰ মধ্যত দামোদৰ, পাৰ প্ৰহৰৰ পথ নিৰ্মিলা নগৰ। বিশ্বকৰ্মে শিল্প কৰ্ম জানে যত মানে, দ্বাৰকাত সবাক দেখিও বিদ্যমানে। বিবিধ উদ্যান কল্প তৰু উপবন, দিব্য সৰোবৰ দিঘি দেখিবিতো পন। আকাশ লংঘিয়া আছে গৰুৰ দুৱাৰ, স্ফটিক কপট তাৰ পাশত সোণাৰ। সুবৰ্ণৰ যতে জ্বলে গৃহৰ আৰম্ভ, স্ফটিক আতালমৰ কত দিল স্তম্ভ। আৰু সুবৰ্ণৰ ঘট ছয় উপৰে প্ৰকাশে, বিচিত্ৰ পতাকা তাতে বতাহে উল্লাসে। সুধৰ্মা সভাক পঠাই দিল পুৰন্দৰ, জাত আৰোহিলে হুৱে অজৰ অমৰ। বৰুণে পঠাইলা হয় ৬ শুক্ল বৰ্ণ, আৰু মনোজৱ বেগ হবে শ্যাম এক কৰ্ণ।
কুবেৰে পঠাইলাই অস্ত নিধিৰ ভাণ্ডাৰ, কি কহিবু মহিমা কৃষ্ণৰ দ্বাৰকাৰ। দশ দিগপালৰ বিভৱ আছে যত, শিবেলা সমস্তে আনি অৰ্পিলা কৃষ্ণত। সেই হীৰাৰ কাক লাগি কৃষ্ণেয় বিকলে, মথুৰাৰ প্ৰজা কনিলন্ত যুগ বলে। মথুৰাক আশী ৰামে সমে আলোচিল, সুগন্ধ পুষ্পৰ মালা গলত পিন্ধিল। সুদা হাতে নগৰ দ্বাৰৰ ভৈলা বাজ, যৱনক দেখাই চলি যান্ত যদুৰাজ। মাধৱৰ জন্ম কৰ্ম শুনা সবে নৰে, কলি যুগে নাহি গতি কীৰ্তনত পৰে। দুৰ্লভ মনুষ্য জন্ম নকৰিও বৃথা, কৰা হৰি কীৰ্তন এৰিয়া গ্ৰাম্য কথা। কৃষ্ণৰ কিংকৰে কহে শংকৰে সম্প্ৰতি, ইহ পৰ লোক হৰি চৰণে হে গতি। গৈল প্ৰাণ প্ৰায়ী জানা যেন আছা মৰি, আন চিন্তা এৰি ডাকি বোলা হৰি হৰি। দ্বিতীয় কীৰ্তন ঘোষা। মাধৱ মধুসূদন দেৱ, দাস উদ্ধাৰিও নিও, তুমি সি পৰম গুৰু ভকতৰ, মোক উপদেশ দিও। মাধৱ মধুসূদন দেৱ, দাস উদ্ধাৰিয়া নিও, তুমি সি পৰম গুৰু ভকতৰ, মোক উপদেশ দিও। পদ। কাল যৱনৰ আগে লীলা কৰি, চলি যান্ত ঋষিকেশ, দেখিল যৱনে পাছে মাধৱৰ পৰম সুন্দৰ বেশ। আৰু শৰৎ কালত ভৈলন্ত উদিত, যেন পূৰ্ণিমাৰ চান্দ, সুকুমাৰ শ্যাম তনু পীত বস্তে, দেখিতে আতি সুচান্দ। সদায় ঈষত হাসি নুগুচয়, প্ৰফুল্ল মুখ কমলে, নৱ পদ্ম সম আয়ত অৰুণ, লোচন যুগল জলে। শিৰত কীৰ্তি প্ৰকাশে অমূল্য, ৰত্নগণে আছে গঢ়ি। নাসা তিল ফুল অধৰ বাতুল, দান্ত পাষ্টি কুণ্ড কৰি। কৰ্ণত মকৰ কুণ্ডল দোলয়, কপালে অলকা পান্তি। কম্বু কণ্ঠ মাজে কৌস্তভে শোভয়, নৱ আদিত্যৰ কান্তি। পলব্ধ বৰ্তুল স্থূল ভুজ চাৰি, কেউৰ কংকণে শোভে। গলে বনমালা আপাদলম্বিত, ভমৰে নচাৰে লোভে। সুন্দৰ হৃদয়ে প্ৰকাশে শ্ৰীবৎস, কংকালে মেখলা জলে। কৰি কৰ সম উৰু নিৰুপম, নুপুৰ পদ কমলে। সংসাৰ মোহন হেন ৰূপ দেখি, বোলই কাল যৱন। এহি গোট কৃষ্ণ জানিলো নাৰদে, কহিলে যেন লক্ষণ।
সুদা হাত ধৰি গতি চলি যায়, ময়ো যাওঁ অস্ত এৰি। এহি বুলি উঠি ধাইলে ক যবনে, ৰহ বুলি পাৰে গেৰি। আৰু যোগী গণে যাক ধ্যানত নেদেখে, খেদে হেন মাধৱ ক। হাতে পাৱে হেন দেখাই আপোনাক, নীলন্ত তাক দূৰ ক। পাছত যবনে আক্ষেপ কৰয়, যদু কুলে ভৈলি জাত। পলাই অনধৰ্মে নুহিকে উচিত, পালতি আমাক মাত। এতেক বোলন্তে গিৰিগ্ৰবৰত, পখিলন্ত নাৰায়ণ। পাছত যবনে পখিয়া দেখয়, সুতি আছে কজন। আমাক দূৰক আনিয়া শয়ন, কৰিলি যেন সজনে। আৰু হেন কৃষ্ণ হেন মানি মাৰিলে ক লাঠি, দুৰ্জন কাল যবনে। চিৰকালে সুতি আছে মচুকুণ্ড, উঠিয়া বহিল জাগি। কিছু কিছু কৰি চক্ষু মেলি চাইল, চাৰিও দিশক লাগি। আৰু যবনক পাছে আগতে দেখিয়া, ক্ৰোধ দৃষ্টি কৰি চাইল। তেতিক্ষণে তাৰ শৰীৰত লাগি, অগণি কুণ্ড উধাইল। ক্ষণেকতে ভস্ম হৈ গল যবন, আপোন গাঁৱৰ জুই। পৰীক্ষিত ৰাজা শোকত সদন্ত, আতি অদভূত হুই। আৰু সিটো কোন জন যবনক সিটো, ভস্ম কৰিলে ক তথা। কিহেতু সুতীয়া আছে কিবা নাম, কহিও আমাত কথা। কৃষ্ণৰ কিংকৰে ভনিলা শংকৰে, শুনা সবে সভাসদ। আন চিন্তা এৰি ডাকি বোলা হৰি, বৈকুণ্ঠে যাইবাৰ পদে।